মহাৰাষ্ট্ৰৰ ৰাজনৈতিক ভূমিকম্পৰ এতিয়া অভিকেন্দ্ৰ গুৱাহাটী। নমস্কাৰ, এয়া হৈছে লাইভ আৱাৰ আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰেৰ বিদায় এক প্ৰকাৰ নিশ্চিত হৈছে। একনাথ শিন্দেৰ বিসম্বাদৰ পাছতেই বুধবাৰে নিশা উদ্ধৱ থাকৰেই ত্যাগ কৰিলে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসভৱন। তালি টোপোলালৈ নিশা নিজ বাসভৱন মাতশ্ৰীলৈ ৰাওনা হয় মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰে। পত্নী আৰু পুত্ৰ আদিত্য থাকৰেৰ সৈতে মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসভৱন ত্যাগ কৰে উদ্ধৱ থাকৰে। ইয়াৰ পূৰ্বে সংবাদমেলত দলৰ নেতাকৰ্মীয়ে বিচাৰিলে মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰিব বুলিও ঘোষণা কৰিছিল উদ্ধৱ থাকৰে। মুঠতে মহাভূমিকম্প হৈছে এতিয়া মহাৰাষ্ট্ৰৰ ৰাজনীতিত আৰু তাৰ অভিকেন্দ্ৰ হৈছে এতিয়া গুৱাহাটী, কাৰণ 43জনতকৈ অধিক বিধায়ক এতিয়া গুৱাহাটীত বাহৰ পাতি আছে। এখন ব্যক্তিগত খণ্ডৰ হোটেল ৰেডিছন দূত বৰ্তমান বাহৰ পাতি আছে একনাথ শিন্দেৰ নেতৃত্বত শিৱসেনা আৰু নিৰ্দলীয় কেইবাজনো বিধায়কে। মুঠতে মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ উত্থান পতনৰ সবিশেষ খবৰ আপোনালোকে নিউজ 18 অসম নৰ্থ ইষ্টত লাভ কৰি আছে আৰু কালি নিশাৰ ভাগৰ কিছু দৃশ্য বৰ্তমান টিভিৰ পৰ্দাত। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰেৰ বিদায় এক প্ৰকাৰ নিশ্চিত হোৱাৰ পাছতেই এতিয়া অৱশেষত উদ্ধৱ থাকৰেৰ তালি টোপোলালৈ নিশাৰ ভাগত চৰকাৰী বাসভৱন এৰি নিজ বাসভৱন মাতশ্ৰীলৈ ৰাওনা হয়। পত্নী আৰু পুত্ৰ আদিত্য থাকৰেৰ সৈতে মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসভৱন ত্যাগ কৰে উদ্ধৱ থাকৰে। ইয়াৰ পূৰ্বে সংবাদমেলত দলৰ নেতাকৰ্মীয়ে বিচাৰিলে মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰিব বুলিও ঘোষণা কৰিছিল উদ্ধৱ থাকৰে। আৰু যি সময়ত তেওঁলোকে চৰকাৰী বাসভৱন ত্যাগ কৰিছিল সেই সময়ত শিৱসেনাৰ সমৰ্থকসকলক দেখিবলৈ পোৱা গৈছিল, বিভিন্নজনে কান্দি উঠিছিল। আনকি বিদায়ৰ মুহূৰ্তত তেওঁলোকে এটা কথাই উল্লেখ কৰিছিল যে উদ্ধৱ থাকৰেকেই তেওঁলোকে মুখ্যমন্ত্ৰী হিচাপে বিচাৰে। আৰু এনেধৰণে ব্যাপক নিৰাপত্তা বেষ্টনীৰ মাজত উদ্ধৱ থাকৰে, তেওঁৰ পৰিয়াল চৰকাৰী বাসভৱনৰ পৰা ওলাই যোৱাৰ দৃশ্য কেমেৰাত বন্দী হৈছিল। মুঠতে এতিয়া গৰম হৈ আছে ৰেডিছন ব্লুৰো ৰাজনীতি, কাৰণ মহাৰাষ্ট্ৰৰ বহুকেইগৰাকী বিধায়ক গুৱাহাটীৰ ৰেডিছন ব্লুত বাহৰ পাতি আছে। আৰু গুৱাহাটীৰ ৰেডিছন ব্লুত নিশাৰ ভাগতো উপস্থিত হ'ল মহাৰাষ্ট্ৰৰ আৰু 4জন বিধায়ক। ইয়াকে লৈ বিদ্ৰোহী মন্ত্ৰী একনাথ শিন্দেৰ শিবিৰত মুঠ বিধায়কৰ সংখ্যা 46জনলৈ বৃদ্ধি পাইছে। বুধবাৰে পুৱাৰ 40জন বিধায়ক অহাৰ পিছত দুপৰীয়া 2জন আৰু নিশা পুনৰ 4জন বিধায়ক গুৱাহাটীত উপস্থিত হয়। এতিয়া মহাৰাষ্ট্ৰৰ চৰকাৰৰ ভৱিষ্যত আবদ্ধ ৰেডিছন ব্লুৰ কোঠাত। একনাথ শিন্দে ইতিমধ্যে স্পষ্টভাৱে কৈছে যে তেওঁ বালাচাহেব থাকৰেৰ আদৰ্শত পৰিপুষ্ট। সেই আদৰ্শ তেওঁ মানি হিন্দুত্ববাদী আদৰ্শৰ দ্বাৰা আগবাঢ়ি যোৱাৰ পোষকতা কৰে আৰু এই ক্ষেত্ৰত NCP বা কংগ্ৰেছৰ সৈতে মিত্ৰতাৰ তেওঁ ঘোৰ বিৰোধিতা কৰে, BJPৰ সৈতে মিত্ৰতাৰ তেওঁ পোষকতা কৰে। এই সামগ্ৰিক দৃশ্যপট লগতে ইতিমধ্যেই উদ্ধৱ থাকৰেৰ সৈতে তেওঁ আলোচনা অনুষ্ঠিত হৈছিল, সেই আলোচনা বিফল হৈছিল আৰু এতিয়া পোনপটীয়াকৈ স্পষ্ট ৰূপত তেওঁলোকে কৈ আছে যে যিকোনো সময়তেই চৰকাৰ ভঙা পতা হ'ব পাৰে, আনকি অনাস্থা প্ৰস্তাৱ আনিব পাৰে ভাৰতীয় জনতা পাৰ্টীয়ে, তাৰো আজি সম্ভাৱনা আছে। আজিৰ দিনটোৰ বহুকেইটা ঘটনা পৰিঘটনা নিশ্চিতভাৱে থাকিব আৰু সেইসমূহৰ ওপৰত আমাৰ দৃষ্টি আছে। আজিৰ দিনৰ ভাগতেই হয়তো উদ্ধৱ থাকৰেই পদত্যাগ কৰিব পাৰে আৰু হয়তো ভাৰতীয় জনতা পাৰ্টীয়ে অনাস্থা প্ৰস্তাৱ আনিব পাৰে। ইতিমধ্যে BJPৰ মহাৰাষ্ট্ৰৰ ৰাজ্যিক সভাপতি দেৱেন্দ্ৰ ফাড়নবিছৰ সৈতে আলোচনাত মিলিত হৈছে গৃহমন্ত্ৰী অমিত শ্বাহ, লগতে BJPৰ ৰাষ্ট্ৰীয় সভাপতি JP নাড্ডা। মুঠতে আজিৰ দিনটো অন্যতম গুৰুত্বপূৰ্ণ দিন হিচাপে পৰিগণিত হৈছে। আজিৰ দিনৰ ভিতৰতে হয়তো বহুখিনি ঘটনা পৰিঘটনা দেখা পোৱা যাব পাৰে। এজনৰ পাছত আন এজনকৈ বিধায়ক আহি আছে গুৱাহাটীৰ হোটেল ৰেডিছন ব্লুলৈ। গুৱাহাটীৰ হোটেল ৰেডিছন ব্লুত নিশা উপস্থিত হ'ল মহাৰাষ্ট্ৰ আৰু 4জন বিধায়ক। ইয়াকে লৈ বিদ্ৰোহী মন্ত্ৰী একনাথ শিন্দেৰ শিবিৰত মুঠ বিধায়কৰ সংখ্যা 46জনলৈ বৃদ্ধি পালে। বুধবাৰে পুৱাই 40জন বিধায়ক অহাৰ পিছত দুপৰীয়া 2জন আৰু নিশা পুনৰ 4জন বিধায়ক গুৱাহাটীত উপস্থিত হয়। এতিয়া মহাৰাষ্ট্ৰ চৰকাৰৰ ভৱিষ্যত আবদ্ধ ৰেডিছন ব্লুৰ কোঠাত। এওঁলোকে আন কাৰো সৈতে যোগাযোগ স্থাপন কৰা নাই। আমি যদি পুৰণি কেইটামান দিনলৈ উভতি চাওঁ তেনেহ'লে গুজৰাটৰ চুৰাটত 22জন বিধায়ক একত্ৰিত হৈছিল একনাথ শিন্দেৰ নেতৃত্বত। সেই 22জন বিধায়ক উদ্ধৱ থাকৰেৰ 2জনকৈ অনুগতই আহি সাক্ষাৎ কৰিবলৈ চেষ্টা কৰিছিল, তেওঁলোকক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিল। তাৰপাছত সেই 22জনৰ সৈতে আন কেইবাজনো মিলি মুঠ 33জন আহিল গুৱাহাটীলৈ আৰু সেই 33জনৰ সংখ্যা এতিয়া বৃদ্ধি পাই 46জন হৈছেগৈ, মানে সংখ্যা অহৰহ বৃদ্ধি পাই গৈ আছে। আৰু যদি আমি সংখ্যা হিচাপত চাওঁ, যিহেতু এওঁলোকে BJPৰ সৈতে মিত্ৰতাৰো পোষকতা কৰিছে, তেনেহ'লে BJPৰ এতিয়া শক্তি মহাৰাষ্ট্ৰৰ বিধানসভাত তেনেধৰণে যদি আমি হিচাপ কৰিবলৈ চাওঁ তেনেহ'লে 150তকৈ অধিক হৈ পৰিব।
এটো অত্যন্ত লক্ষণীয় এক বিষয় হিচাপে পরিগণিত হৈছে আৰু আজিৰ দিনৰ ভিতৰতে হয়তো বহুখিনি উত্থান পতন দেখা পোৱা যাব পাৰে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন অহৰহ পুনপতীয়া সম্প্ৰচাৰত আছে ৰেডিছন ব্লুৰ সন্মুখতে উপস্থিত হৈছে বিপুল আৰু এই মুহূৰ্তত কোন কোন নতুন বিধায়ক আহি উপস্থিত হৈছে আপোনাৰ লগত কি কি হেতি আপডেট আছে চাওক প্ৰাঞ্জল আপুনি যিটো মেজিক নাম্বাৰৰ কথা কৈছে আপুনি কৈছে যে 150 দেড়শ বিধায়ক ক্ৰছ কৰি যাব বিজেপিৰ কিন্তু কথা বিজেপি মানে মিত্ৰজোঁটৰ কিন্তু কথাটো হ'ল এনেকুৱা যে মহাৰাষ্ট্ৰ লেজিছলেটিভ এছেম্বলিত 288 কনষ্টিটুৱেঞ্চি আছে বা এম এল এ আছে গতিকে তাত আধাৰে ভাগ কৰি দিলে 144 হয় এজন বেছি লাগিব গতিকে মেজিক নাম্বাৰ ইজ 145 গতিকে 106 বিধায়ক আছে আপোনাৰ বিজেপিৰ এতিয়া বাকীসকল বিধায়ক কেনেধৰণে মেনেজ হ'ব এতিয়া বৰ্তমান সময়ত আপুনি যে সুধিছে কোন কোন আছে কি আছে কেনেধৰণে আছে সেই কথাটো হ'ল যে শিৱসেনা যিটো এটা সময়ত বাল থাকৰে আপোনাৰ 1966ৰ জুন মাহত জন্ম দিছিলে এই দলটো আৰু সেই শিৱসেনা দলৰে এতিয়া বাল থাকৰে ডাঙৰীয়া যেতিয়া তেখেত দেহা অৱসান ঘটিলে তাৰপিছতে উদ্ধৱ বালে চাহাব থাকৰে এই দলটো নেতৃত্ব লৈছিলে আৰু তেখেত মুখ্যমন্ত্ৰী হৈ আছিলে এতিয়া সেই শিৱসেনা দলৰে যি একনাথ সিন্ধে তেখেতৰ নেতৃত্বত এতিয়ালৈকে তেখেতসকলে দাবী কৰি আছে যে 36 এম এল এ তেওঁলোকৰ লগত আছে কিন্তু তাৰে এজন এম এল এ ইতিমধ্যে যিটো নীতিন দেশমুখ তেখেত উভতি গুচি গৈছে তেখেতৰ গা বেয়া বুলি কৈছে কিন্তু গা বেয়া বুলি ক'লেও তেখেতে কিন্তু চাইন কৰি থৈ গৈছে ৰেডিছন ব্লুৰ যি তেওঁলোকৰ সিন্ধেৰ যি নোটবুক আছে সেই নোটবুকত এতিয়া মুম্বাইলৈ গুচি গ'ল গতিকে তেওঁলোকৰ প্ৰাঞ্জল লেটেষ্ট যিটো বহুতে বহুত কথা কৈ আছে কিন্তু মই ভিতৰুৱা খবৰটো কৈছোঁ যে 35 এম এল এ তেওঁলোকৰ লগত অকল শিৱসেনাৰ আছে আৰু 4 বিধায়ক কিছু সময় পিছত আহি তেওঁলোকৰ লগত যোগ দিব গতিকে 39 হ'ব কিন্তু 39 হ'লে প্ৰাঞ্জল কোনো ধৰণৰ তেওঁলোকৰ কাৰণে চিন্তাৰ কাৰণ নাই কাৰণ কিয় তেওঁলোকক যদি তেওঁলোকৰ বিধায়ক পদ খাৰিজ নহ'বৰ কাৰণে তেওঁলোকক 37 এম এল এৰ প্ৰয়োজন এতিয়া 37ৰ অংকটো এবাৰ মই বুজাই দিব বিচাৰিছোঁ যে তেওঁলোকৰ হাতত বৰ্তমান শিৱসেনাই যেতিয়া 2019ৰ বিধানসভা নিৰ্বাচনত জয়লাভ কৰিছিল তেতিয়া তেওঁলোকৰ বিধায়কৰ সংখ্যা আছিলে 55 গতিকে 55ক যদি আপুনি 3ৰে ভাগ কৰি দিয়ে তেতিয়াহ'লে 18 হয় গতিকে 2/3 মেজৰিটি যিহেতু লাগিব এম এল এ পদ খাৰিজ নাযাবলৈ গতিকে 18+18 36 গতিকে 37জন হ'লেই তেওঁলোকৰ বিধায়ক পদ খাৰিজ নহয় আৰু যিটো উদ্ধৱ থাকৰে চৰকাৰৰ পতন হ'ব গতিকে আৰু নতুন চৰকাৰ কোনে মুখ্যমন্ত্ৰী হ'ব সেয়া পিছৰ কথা কিন্তু এতিয়া মুখ্যমন্ত্ৰী পদৰ দাবীদাৰ 3জনকৈ এজনটো প্ৰাক্তন মুখ্যমন্ত্ৰী দেৱেন্দ্ৰ নিজে আছে আন এজনটো এতিয়া আপোনাৰ যিটো সিন্ধে ডাঙৰীয়া তেখেতে এজন হৈ গ'ল আৰু বিজেপিৰ ফালৰ পৰা চন্দ্ৰকান্ত যে পাটিল তেখেতো এজন এতিয়া যিহেতু মহাৰাষ্ট্ৰ বিজেপিৰ তেখেত সভাপতি গতিকে তেখেতো মুখ্যমন্ত্ৰী হ'ব নেকি নতুন মুখ্যমন্ত্ৰী গতিকে এই ধৰণৰ বুবু বাবা চলি আছে কিন্তু এটা কথা যে আমি আপোনাৰ জৰিয়তে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক বা ভাৰতবৰ্ষৰ দৰ্শকক আমি জনাব বিচাৰোঁ যে আপোনাৰ যিটো উদ্ধৱ বালে চাহাব থাকৰে চৰকাৰৰ পতন এক প্ৰকাৰ নিশ্চিত যোৱাকালি মই নিশ্চিত বুলি কোৱা নাছিলোঁ কাৰণ যোৱাকালি তেওঁলোকৰ এম এল এ আছিল আপোনাৰ 32-33 কিন্তু তেওঁলোকৰ যিটো এম এল এ পদ খাৰিজ নহ'বৰ কাৰণে 37 তেওঁলোকৰ হোৱা নাছিল কিন্তু এই মুহূৰ্তত যিহেতু 35 ইয়াতে আছে এজন উভতি গৈছে আৰু 4জন আহি আছে গতিকে তেওঁলোকৰ 37টো ক্ৰছ কৰি যাব 39 হ'ব গতিকে তেওঁলোকে এই গোটেইখিনিয়ে আপোনাৰ যেতিয়া ফ্ল'ৰত যেতিয়া শক্তি প্ৰদৰ্শন কৰিব গতিকে তেতিয়া তেওঁলোকৰ কোনো সমস্যা নহ'ব কিন্তু এটা কথা প্ৰাঞ্জল মই আপোনাৰ জৰিয়তে কওঁ যদি 35 বিধায়কো যদি হয় তেতিয়াহ'লে কিন্তু গোটেই 35জনৰ বিধায়ক পদ